নামৰ অমৃত বৃক্ষ আন্দোলন, কাজিৰঙাত সম্পূৰ্ণ ওলোটা পৰিৱেশ। এয়া কাজিৰঙাৰ দক্ষিণৰ কাৰ্বি পাহাৰৰ দৃশ্য। এফালৰ পৰা কাটি তহিলং কৰিছে প্ৰকাণ্ড প্ৰকাণ্ড গছ। এসময়ত ইয়াত এখন ঘন অৰণ্য আছিল, কিন্তু আজি উদং হৈ পৰিছে অৰণ্যখন। চোৰাং কাঠ বেপাৰীৰ বাবে সোণৰ কণী পৰা হাঁহত পৰিণত হৈছে কাজিৰঙাৰ দক্ষিণৰ কাৰ্বি পাহাৰ। যিখন চৰকাৰৰ দিনত অভিলেখ গঢ়াৰ কথা কয় আৰু সেইখন চৰকাৰৰ দিনতেই আপোনাৰ চৰকাৰী ভূমিত থকা গছ কিন্তু এখন চৰকাৰৰে কিন্তু আপোনাৰ সংৰক্ষণ কৰিব পৰা নাই। আপুনি যদি সোমাই যায় কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দক্ষিণফালে থকা যিটো কাৰ্বি আংলং পাহাৰ, সেই কাৰ্বি আংলং পাহাৰলৈ যদি আপুনি সোমাই যায় তেন্তে দেখিব যে তাত বিভিন্ন মূল্যৱান গছ কাটি কিছুমান চোৰাংচোৱাই শেষ কৰি পেলাইছে। এফালে চৰকাৰে গছ ৰুই তৎ পোৱা নাই, আনফালে প্ৰকাণ্ড গছ কাটি লাখ লাখ টকা লুটি নিছে বন মাফিয়াই। বন বিভাগ প্ৰশাসনক বুঢ়া আঙুলি দেখুৱাই প্ৰতিদিনে কাটি দিছে গছ। বন বিভাগে দেখিও নেদেখাৰ ভাওজোৰাৰ আঁৰত কি ৰহস্য আছে, ৰাইজে সন্দেহ কৰিছে বন বিভাগৰ ভূমিকা। সেই গছ গছনিবিলাক নাইকিয়া কৰি পেলাই, একো টকলা কৰি পেলাই, কোনো জংঘল নাথাকে, তেন্তে ভৱিষ্যতৰ দিনত বা এই কেইদিনমানৰ পাছতে হ'বলগীয়া বানপানীৰ সময়ত সেই জীৱ জন্তুবিলাকৰ আশ্ৰয়স্থলী কিন্তু নাইকিয়া হৈ থাকিব। গতিকে অতি পৰিতাপৰ বিষয় আৰু অতি লজ্জাজনক বিষয় আৰু ৰহস্য বিষয় হৈছে এইটোৱেই যে কাৰ্বি আংলঙৰ প্ৰশাসন বা কাৰ্বি আংলঙৰ বন বিভাগ থকাৰ পাছতো কিহৰ কাৰণে কাটি আছে গছবিলাক, কাৰ সাহসত কাটি আছে। চৰকাৰী ভূমিত থকা শ শ জোপা মূল্যৱান গছ কাটি তহিলং কৰিছে। নিজৰ ভূমিতে ৰোপণ কৰা গছক সুৰক্ষা দিব নোৱাৰা বন বিভাগৰ একাংশ বিষয়া কৰ্মচাৰীক সন্দেহৰ দৃষ্টিৰে চাইছে স্থানীয় দল সংগঠনে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাবে আশীৰ্বাদস্বৰূপ কাৰ্বি পাহাৰক সুৰক্ষা দিয়াৰ দাবী জনাইছে চৰকাৰক। কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। এফালে চৰকাৰৰ অমৃত বৃক্ষ আন্দোলন, কাজিৰঙাত সম্পূৰ্ণ ওলোটা পৰিৱেশ। এয়া কাজিৰঙাৰ দক্ষিণৰ কাৰ্বি পাহাৰৰ দৃশ্য। এফালৰ পৰা কাটি তহিলং কৰিছে প্ৰকাণ্ড প্ৰকাণ্ড গছ। এসময়ত ইয়াত এখন ঘন অৰণ্য আছিল, কিন্তু আজি উদং হৈ পৰিছে অৰণ্যখন। চোৰাং কাঠ বেপাৰীৰ বাবে সোণৰ কণী পৰা হাঁহত পৰিণত হৈছে কাজিৰঙাৰ দক্ষিণৰ কাৰ্বি পাহাৰ। যিখন চৰকাৰৰ দিনত অভিলেখ গঢ়াৰ কথা কয় আৰু সেইখন চৰকাৰৰ দিনতেই আপোনাৰ চৰকাৰী ভূমিত থকা গছ কিন্তু এখন চৰকাৰৰে কিন্তু আপোনাৰ সংৰক্ষণ কৰিব পৰা নাই। আপুনি যদি সোমাই যায় কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দক্ষিণফালে থকা যিটো কাৰ্বি আংলং পাহাৰ, সেই কাৰ্বি আংলং পাহাৰলৈ যদি আপুনি সোমাই যায় তেন্তে দেখিব যে তাত বিভিন্ন মূল্যৱান গছ কাটি কিছুমান চোৰাংচোৱাই শেষ কৰি পেলাইছে। এফালে চৰকাৰে গছ ৰুই তৎ পোৱা নাই, আনফালে প্ৰকাণ্ড গছ কাটি লাখ লাখ টকা লুটি নিছে বন মাফিয়াই। বন বিভাগ প্ৰশাসনক বুঢ়া আঙুলি দেখুৱাই প্ৰতিদিনে কাটি দিছে গছ। বন বিভাগে দেখিও নেদেখাৰ ভাওজোৰাৰ আঁৰত কি ৰহস্য আছে, ৰাইজে সন্দেহ কৰিছে বন বিভাগৰ ভূমিকা। সেই গছ গছনিবিলাক নাইকিয়া কৰি পেলাই, একো টকলা কৰি পেলাই, কোনো জংঘল নাথাকে, তেন্তে ভৱিষ্যতৰ দিনত বা এই কেইদিনমানৰ পাছতে হ'বলগীয়া বানপানীৰ সময়ত সেই জীৱ জন্তুবিলাকৰ আশ্ৰয়স্থলী কিন্তু নাইকিয়া হৈ থাকিব। গতিকে অতি পৰিতাপৰ বিষয় আৰু অতি লজ্জাজনক বিষয় আৰু ৰহস্য বিষয় হৈছে এইটোৱেই যে কাৰ্বি আংলঙৰ প্ৰশাসন বা কাৰ্বি আংলঙৰ বন বিভাগ থকাৰ পাছতো কিহৰ কাৰণে কাটি আছে গছবিলাক, কাৰ সাহসত কাটি আছে। চৰকাৰী ভূমিত থকা শ শ জোপা মূল্যৱান গছ কাটি তহিলং কৰিছে। নিজৰ ভূমিতে ৰোপণ কৰা গছক সুৰক্ষা দিব নোৱাৰা বন বিভাগৰ একাংশ বিষয়া কৰ্মচাৰীক সন্দেহৰ দৃষ্টিৰে চাইছে স্থানীয় দল সংগঠনে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাবে আশীৰ্বাদস্বৰূপ কাৰ্বি পাহাৰক সুৰক্ষা দিয়াৰ দাবী জনাইছে চৰকাৰক। কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।